বৰপেটা ৰোড পুলিচ ষ্টেচনত বৰপেটা পুলিচ প্ৰশাসনৰ ফালৰ পৰা আমাৰ যিবিলাক আনক্লেইম ভেহিকল আছিলে তাৰ অপচনৰ ব্যৱস্থা কৰা হৈছিলে আৰু এই প্ৰক্ৰিয়াটো চলি আছে। আমাৰ বৰপেটা পুলিচ ষ্টেচন আৰু হাউলী পুলিচ ষ্টেচনৰ আণ্ডাৰত অলৰেডি হৈ গৈছে। আজি বৰপেটা ৰোডৰ যিখিনি আনক্লেইম ভেহিকল আছিলে প্ৰায় 75 ভেহিকলছ নাম্বাৰছ অফ ভেহিকলছৰ অপচন প্ৰক্ৰিয়া আৰম্ভ হৈছে। আৰু ইন দি মিন টাইম প্ৰায় 25খনমান গাড়ীৰ অপচন হৈ গৈছে। আমাৰ বিডাৰৰ সংখ্যাও যথেষ্ট আছিলে। এছ পি ছাৰৰ নিৰ্দেশ মতে মই পৰিবহণ বিভাগৰ ফালৰ পৰা এজ মেম্বাৰ মই ইয়াত উপস্থিত আছোঁ আৰু এতিয়ালৈকে যিখিনি হৈছে সুকলমে পাৰ হৈ গৈছে। মই মানে 73 ৰোগ হাজিৰা গাড়ীখন মানে অলপ ভাল লাগিছে চলতে তাৰপিছত মানে পইচা কোনো কথা নাই কিমানৰ দাম উচিত 73 আৰু হেৰিটো গ'ল্ডটো থাৰ্ড 73 আছিল 73 মানে ইউজ কৰিছোঁ। আপুনি আশা আছিল নেকি এইটো ল'ম বুলি? আশা আছিল, মই কালিৰ পৰা আশা কৰি আছোঁ। কেনে লাগি আছে? ভাল লাগি আছে। আৰু ল'ব নেকি? ল'ম আৰু এখন চাৰিখন ল'ম আৰু। ড্ৰাফ্ট কেইটা কাটছে? ড্ৰাফ্ট দুটা কাটছে। কেনেকুৱা হৈ আছে? ভাল লাগি আছে বাৰু।